Assam is drowning with prayers. And now we need some solutions. Solutions that can help the people to overcome this problem. The problem of floods. আজি আমি এই ভিডিঅ'টোৰ যোগেদি আপোনালোকক এই বানপানী সমস্যাৰ বাবে 5টা সমাধান উলিয়াই আনিছোঁ। পূৰ্ণ ভাৰতবৰ্ষত বেআইনী খানন বন্ধ কৰা উচিত, যিহেতু মাটি খান্দি খান্দি নিজৰ দেশখন দুৰ্বল কৰা হৈছে আৰু সেইবাবে ভাৰতবৰ্ষৰ বহুতো ৰাজ্যৰ লগতে নৰ্থ ইষ্ট অৰ্থাৎ উত্তৰ পূৰ্বাঞ্চলৰ বহুতো অঞ্চলতে বানপানীৰ তাণ্ডৱ দেখা গৈছে। ডেভেলপমেণ্ট অৰ্থাৎ বিকাশৰ নামত গছ কাটি থকাতকৈ গছ ৰোৱাটো বেছি জৰুৰী। Stay tuned, keep watching. Thank you.